ইয়া দেখিবলৈ পাইছা বসন্তি গুটে লেটেরা পেটেরা হৈ আছে। ওকে গাইজ, তো আজি হৈছে 12 নৱেম্বৰ এণ্ড এতিয়া সময়টো হৈছে 1:30 PM। ছাডেনলি এটা প্লেন নীলমণি আৰু ৰিপন ৰখিয়াছে আগত গৈ, তো সিহঁতক লগ কৰি লওঁ, তাৰপিছত ভালকৈ কথা পাতিম দেই ক'ত কি গৈ আছো চব কম। অ'কে চ' এইকেইটা পালেহি, বহুত টাইম ৰখালে এইকেইটাই, এতিয়া লাহেকৈ গৈ থাকোঁ আৰু। এয়া হৈছে ৰিপন, ৰিপনৰ বাইক বাইক নীলমণিয়ে চলাই আছে। একচুৱেলি কি হ'ল, আমি প্লেন কৰিলোঁ 12টা বজাত, এয়াৰগাৰ্ড কৰিব গৈছিলোঁ, তাৰপাছতে দুইটাক লগ পালোঁ, তাৰপিছত সিহঁতি ক'লে কি মানে অলপ ফুৰিবলৈ যাওঁ বুলি, ভাবিছোঁ অলপ দূৰৰ পৰাই ঘূৰা হ'ল। কোৱালিটিত কেনেকুৱা ডিফাৰেঞ্চ আহিছে নাজানো, মোৰ হ'লে বহুত ভাল লাগিছে। ডিছপ্লেবিলাকটো বহুত ভাল পাইছোঁ, বহুত হিৰইটো ইউজ কৰি। কেমেৰা ছেটআপটো মানে অলপ খেলিমেলি হৈ আছে, কাৰণ আগৰ কেমেৰাটো অলপ বেলেগ আছিলে আৰু এতিয়াৰ কেমেৰাটো বেলেগ, তো লাহে লাহে ইউজ হৈ যাম, অলপ এডজাষ্ট কৰিব আৰু নে কি কয়। আমি গৈ আছোঁ আজি মালিনী থান, একচুৱেলি থানত সোমাম নে নোসোমাম নাজানো, এটা হেংগিং ব্ৰিজ আছে তাত অলপ ফটো চটো ক্লিক কৰিম আৰু লগতে আপোনালোককো দেখুৱাম জেগাটো। ৱেলকাম টু সোৱণশিৰি ব্ৰিজ গাইজ, তো এইখন হৈছে আমাৰ সোৱণশিৰি নদী, ফালেদি বৈ গৈছে আৰু আমি ওপৰেদি গৈ আছোঁ। কি কৰিছে জানো নেভি মানুহবিলাকে। অ'কে গাইজ, তো গোগামুখ টাউন জাষ্ট এণ্টাৰ কৰিছোঁ, সেইফালেতো জানাই NHPC যায় আৰু এইফালে ঢকুৱা ৰাইট ছাইডে। 20 কিলোমিটাৰ আহিলোঁ 15 মিনিটমান থাকিলে, অলপ স্পীডে আহিছোঁ বাৰু, সোনকালে সোনকালে ঘূৰি পালেগৈ মানে সোনকালে ঘূৰি আহোগৈ, তাত মানে টাইমটো বেছিকৈ দিম মানে। বহুত দিনৰ পিছত ওলাই আহিছোঁ ইমান এটা দূৰলৈ, কিমান 20 দিনমান হ'ল নেকি ওলাই নহা ভালকৈ মানে দূৰলৈ। লাষ্ট টাইম গুৱাহাটীৰ পৰা আহিছিলোঁ আৰু, আৰু এতিয়া পালোহি বৰ্তমান NRL ডিপু গড়গাঁওত, ইয়াতে ফিলিংটো কৰি লওঁ। অ'কে চ' ফিলিং কৰা হৈ গ'ল, এতিয়া মাস্তি মাস্তি কৰি কৰি গৈ আছোঁ। ফাৰ্ষ্ট মালিনী থানে যাম কিজানি, তাৰপাছত যাম হেংগিং ব্ৰিজ, এণ্ড আমি এডোখৰ কি জেগা কৰি জানো, জেগাডোখৰ নাম নাজানো, কিন্তু আমি ধেমাজি ডিষ্ট্ৰিক্টত এণ্ট্ৰি কৰিলোঁ। অলপ ৰাস্তাবিলাক চাই চিতি যাব লাগিব, স্পীড ব্ৰেকাৰ স্পীড ব্ৰেকাৰ মানে অলৰেডি চিঠি নামি আছে। এইডোখৰ হৈছে জীয়াদল, ইয়াত গোটেই বানপানী হৈ দেখিছে ন, গোটেই মাটি ক'ৰ পৰা পানীয়ে কি কঢ়িয়াই আনিলে, একদম ৰাস্তাৰ লেবেললৈকে মাটি পচৰি পানী আহি যায়, বৰ বেয়া দুৰ্যোগ এই ধেমাজি ডিষ্ট্ৰিক্টত এইখন জেগাত। বাকী কোন জেগা নাজানো, কিন্তু এইটো জেগাত পানী হয়েই প্ৰত্যেকবাৰে হয়। এয়া ধেমাজি টাউন এণ্টাৰ কৰিছোঁ, বেছিটো নাই আৰু, আৰু 1 আৱাৰমান লাগিব তাত গৈ পাবলৈ। টাইমটো 2:30 হ'ল, মানে আধা ঘণ্টামান লাগিলে আৰু আমাৰ ধেমাজি পাওঁতে। গাঁত গাঁত গোটেই গাঁত ৰাস্তা গোটেই গাঁত, ইমান বেয়া ৰাস্তা, ৰাস্তাবিলাক বনাব লাগে ন, ৰাস্তা ভাল থাকিলে মানুহে অহা যোৱা কৰি ভাল পাব। অ'কে গাইজ, তো বাইকবিলাক চেঞ্জ কৰিলোঁ, মানে নীলক দিলোঁ মোৰ বাইকখন, আৰু মই এতিয়া ডমিনো 250 ৰিপনৰ লগত আহিছোঁ। ডমিনো এনেও চলাই ভাল লাগে, বঢ়িয়া বাইক বুলি, আল্টিমেট কমফৰ্ট। লকডাউনৰ পাছত ফাৰ্ষ্ট টাইম এফালে আহিছোঁ, এনেই ধেমাজিলৈকে আহিছোঁ, ধেমাজি ক্ৰছ কৰি এইটো চাইডে ফাৰ্ষ্ট টাইম আহিছোঁ, তো বহুতখিনি সলনি হ'ল জেগাবিলাক। অ'কে গাইজ, তো আমি এতিয়া এটা শ্বৰ্টকাট ৰাস্তাইদি যাম, মানে নীলমণি আগত গুচি আহিলে কোনফালেদি গ'ল ধৰিব নোৱাৰিলোঁ, তাক এতিয়া ফোন কৰি কনফাৰ্ম কৰিছোঁ, সি শ্বৰ্টকাট ৰাস্তাটোদিয়ে গৈছে। আৰু শ্বৰ্টকাট ৰাস্তাটো চিচি বৰগাঁও নোপোৱা আগত, যদি ধেমাজি লখিমপুৰ ছাইডৰ পৰা আহা, চিচি বৰগাঁও নোপোৱা আগত লেফ্ট ছাইডে সোমাই আহিব লাগে, আৰু আহিয়ে ফাৰ্ষ্ট এইটো পাবা টানেল, ঔ
কোনোবাই যদি আহা এফালে আহিব পাৰা, মানে বহুত শ্বৰ্টকাট হয়। ৰাস্তাটো পুৰা মজা কৰি দিলে, আগতেতো পুৰা সৰু সৰু ৰাস্তা আছিলে, ইয়াৰ টিমেট এতিয়া চাগে চবেই এফালে দিয়ে যায়গৈ জানি। অ'কে গাইছ, ত' সেইটো হৈছে হাইৱেটো, যোনটো মানে আধা ঘণ্টা ৰাস্তা সেইটো 15 মিনিটত কমপ্লিট কৰি পাওঁ। এইখন হৈছে চিলাপথাৰ টাউন, তো বেছি দূৰ নাই, পালোহি আৰু। माउंटेन्स देखना शुरू हो गया है। व्हाट अ व्यू मैन, अल्टीमेट पीस। एक्चुअली केले ने जानो पहाड़ देखिले रोबन वाओ, माने एक्साइटमेंट लेवल तो पूरा जीरो पर एकदम 100 क्रॉस कर जाएगा जावा। মালিনী থান আল্টিমেট হৈ গ'ল এতিয়া। এইখন গেটখন সোমাবলৈ দিছে নাই জানো? আছে ন, ঠিক আছে, তেতিয়াহ'লে সোমাবলৈ দিছে আৰু। বাইকবিলাক ইয়াতে থৈ দিওঁ। অ'কে, চ' এইখন হৈছে মেইন গেট, এতিয়ালৈকে হোৱাগৈ নাই, হ'বগৈ, মানে কনষ্ট্ৰাকশ্যন চলি আছে আৰু আমি এতিয়া এইফালেদি সোমাম। আমাৰ ভাইটিৰ অৱস্থা দেখিছে, গোটেই চব, এইটো মোৰ হেলমেট আৰু সেইটো নীলৰ আৰু হাতত ডি এছ এল আৰ। বৈদ্য কষ্ট হৈছে, দাদা এটা দি দিয়া, দি দিয়া, মোক এটা দিয়া। ত' এতিয়াৰ কাৰণে টেম্পৰেৰী গেট হৈছে এইখন, দেখিবলৈ পাইছে কোনফালে যাব লাগিব। অ'কে গাইজ, ত' আংকল এজনে ক'লে জাষ্ট সোমাইছিলোঁ আমি, তাৰপৰা আকৌ ঘূৰি আহিলোঁ। মানে কি হ'ল, ওপৰত গোটেই কাম চলি আছে, মন্দিৰটো নতুনকৈ আকৌ বনাই আছে, কাম চলি থকাৰ কাৰণে তাত ওপৰত কাকো যাবলৈ দিয়া হোৱা নাই, পিছত আহিম। এতিয়া আমি যোনটো ওপৰত আৰু এটা মন্দিৰ আছে সেই মন্দিৰটোলৈকে যাওঁ। অ'কে, চ' আমি এতিয়া এইফালে আহিছিলোঁ চিধাইদি, এতিয়া এফালে আমি উঠি যাব লাগিব, উঠি গৈ আমি ওপৰত এটা মন্দিৰ পাম। ঠাণ্ডা লাগিবলৈ ষ্টাৰ্ট হৈছেগৈ আৰু, এতিয়া অলপ ৰখিছোঁ জাষ্ট ভিউটো দেখুৱাবৰ কাৰণে আপোনালোকক। কি ধুনীয়া ভিউ, ও ৱেল গাইজ, আমি যদি তলেদি মানে যোনটো তলৰ মন্দিৰ হয়, তলৰ মন্দিৰটোৰ পৰা যদি উঠি অহা হ'লে আমি এইফালে দেখিছে নে এইটো ৰাস্তাইদি আহি এনেকৈ, এইটো হৈছে ৰুক্মিণী মন্দিৰ, ইয়ালৈকে আহি আছিলোঁ। ও কি বঢ়িয়া, বলক আৰু ওপৰলৈ যাওঁ। অ'কে, চ' ৰুক্মিণী মন্দিৰ ভিজিট কৰি এতিয়া আকৌ গৈ আছোঁ। এয়া দেখিবলৈ পাইছে ৰাস্তাৰ কি অৱস্থা, পুৰা অফ ৰোডিং, পুৰা অফ ৰোডিং। অ'কে জি, ত' হম ইহাঁচে ঘুচেতে ওর অভি বাপস হাইওয়ে পর আগে হ্যাঁ, ওর অভি ইস সাইড সে জানে সে হমলোগো হ্যাঙ্গিং ব্রিজ মিলেগা। অচানক সে মতলব অন্ধেরা হো গিয়া ওর অভি পতা নেই, হ্যাঙ্গিং ব্রিজ আপলোগো আচ্ছা সে দেখা পাওঙ্গা কি নেই, লেকিন মে ট্রাই করুঙ্গা। লাগিছ নে বলা থাম, ওর আপ লোক দেখ সকতে হ্যাঁ কিতনা খারাপ জো রাস্তা হ্যাঁ। ওকে জি, তো হম পৌঁছ তো গে, লেকিন ইসকা জো খুবসূরত নজারা থা ও মে আপ লোগো কো নহীঁ দিখা পায়া, ক্যোঁকি মে থোড়া লেট হো গিয়া। ফির ভি আপ লোগ পতা নহীঁ অভি দেখনে কো মিল রহা হ্যায় কি নহীঁ, লেকিন হ্যাঁ থোড়া সা তো দিখ রহা হোগা। অভি ইয়াহাঁ পর থোড়া টাইম স্পেন্ড করেঙ্গে ওর উসকে বাদ যায়েঙ্গে ফির, ওর অভি টাইম হুয়া হ্যায় 4:50 PM। ওকে গাইজ, তো আমি হ্যাঙ্গিং ব্রিজের পর ওলালো, এটা তাত থাকিলো 10-15 মিনিটমান থাকিলো, ভাল লাগিলে বহুত। আহি মেলি যদিও ভিউটো দেখাব নোৱাৰিলো, হলেও নিজে মানে ফিলটো ললো আৰু হ্যাঙ্গিং ব্রিজৰ। তো এতিয়া আমি আকৌ ঘূৰি গৈ আছোঁ, তাৰপিছত ধেমাজিত গৈ অকণমান ৰখিম, তাৰপিছত চিধা ঘৰ যাম। আজিলে ইমানে সমাপ্ত কৰিছোঁ ভিডিঅ'টো, তো বাই গাইজ, নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই, টেক কেয়াৰ।